ৰূপহী হাতত স্বৰ্গীয়াৰী পৰিয়ালে দেখুৱালে নিদৰ্শন বলি বিধান আঁতৰাই মাহ প্ৰসাদেৰে উদযাপন কৰিলে শ্ৰী শ্ৰী বাইথু পূজা ৰূপহী বেলগুৰি মাজগাঁৱৰ মানিক স্বৰ্গীয়াৰী বংশত আজিৰ পৰা 50 বছৰ আগৰ পৰা শ্ৰী শ্ৰী বাইথু পূজা অনুষ্ঠিত হৈছিল য'ত আগৰ নীতিমতে বলি পথা চলিছিল হিজু গছৰ তলত বলি প্ৰদান কৰা হৈছিল পথা ছাগলী পাৰ চৰাই হাঁহ ইত্যাদি কিন্তু বৰ্তমান যুগত এই বলি বিধান যে পাপৰ বাদে একো নহয় তাক উপলব্ধি কৰি 50 বছৰ আগৰ হিজু গছজোপা আঁতৰাই নতুন হিজু গছ স্থাপন কৰি বলিৰ পৰিৱৰ্তে মাহ প্ৰসাদে পূজা অৰ্চনা কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰে স্বৰ্গীয়াৰী পৰিয়ালে মঙ্গলবাৰে স্বৰ্গীয়াৰী পৰিয়ালৰ লগতে গাঁৱৰ ৰাইজ একলগ হৈ পুৰণি হিজু গছজোপা উঠাই উঠি উলহ মালহেৰে বড়ো নীতি নিয়ম মতে নতুন এজোপা হিজু গছ প্ৰতিষ্ঠা কৰে য'ত বলিৰ পৰিৱৰ্তে মাহ প্ৰসাদ ব্যৱহাৰ কৰা হ'ব উক্ত অনুষ্ঠানত গাঁৱৰ সকলো ৰাইজ উপস্থিত হৈ অনুষ্ঠানটি সাফল্যমণ্ডিত কৰি তোলে সিজু গছজোপা আমাৰ আগৰ পূৰ্বপুৰুষৰ দিনৰ আছিলে বহুত পুৰণি গছ আছিলে তাতে আমি বলি বিধান দিছিলোঁ আগত বৰ্তমান বলি বিধান উঠিয়ে গ'ল মানে সকলোৱে এতিয়া ফুল প্ৰসাদতে আনিছে সেইটোৰ কাৰণে আমিও মানে এতিয়া ফুল প্ৰসাদতে আনিছোঁ আৰু আগৰ গছজোপা উঠাই দিয়া হ'ল হয় বৰ্তমান আজি প্ৰতিষ্ঠা কৰি নতুনকৈ আপোনালোকে আৰু লগোৱা হৈছে বলি বিধানটো আপোনালোকে মানি নলয় মানে বৰ্তমান মানি নলওঁ আৰু সেইটো কাৰণে উঠাই দিলে আপোনালোকে না আপোনালোকে পূজা কৰি আছিলে এইটো আচলতে আমি তেতিয়া খুব সম্ভৱ জন্মই নাছিল সম্ভৱ তেতিয়াৰ পৰা চলি আছিলে এইটো আপোনাৰ প্ৰায় 50-55 বছৰমান হৈছে হয় তাতে কি বলি বিধান চলি আছিলে আপোনালোকৰ হয় তেতিয়া দিনৰ পৰা আগৰ আটাপিতা দিনৰে পৰা আমাৰ বলি বিধান চলি আছিলে সেয়াহে আজি দুনিয়াত যিটো মানে বিশ্বত যিটো ৰিচাৰ্চ যিটো গম পালে যে বলি বিধানটো অকণমান অসুবিধা সেয়াই সেইবোৰ কথা চিন্তা কৰি আজি আমি এয়া ফুল প্ৰসাদ মাজেৰে আহিবলগীয়া বাধ্য আগৰ সিজু গছজোপা উঠাই দিয়া হ'ল হয় আগৰ সিজু গছজোপাখিনি উঠাই পেলাই আজি সমূহ ৰাইজকে লৈ আমি আগৰ সিজু গছখিনি উঠাই মেলি আজি সেই গছখিনি বিদায় দিয়া হৈছে আৰু বিদায় দি নতুনকৈ আজি স্থাপন কৰিছোঁ আৰু সেয়া আজিৰে পৰা ইয়াতে আমাৰ ফুল প্ৰসাদ দি ইয়াত পূজা পাতল কৰা হ'ব আৰু বলি বিধান নহয় বলি বিধান নহয় দিয়ক জুৰিয়াৰ পৰা পদুম ভূঞাৰ ৰিপৰ্ট গুৱাহাটী টাইমছ